এখন ইরিস্কাত গছপুলি বিক্রি করে চলাই গেছে জীবন জীবিকা। মঙ্গলদৈ কাঠপুরীর মহেন্দ্র দাস নামৰ এইজন লোকে আসলে দৈনিক ঘরের পর এই ধরনের গছপুলি সমূহ ইরিস্কাখনত লৈ মঙ্গলদৈ বিভিন্ন প্রান্তলৈকে ঘরে ঘরে গৈ বিক্রি করে জীবিকা চলাই গেছে। আসলে এক প্রকৃতি প্রেমী বলে কলেও ফুল কোৱা নহব মহেন্দ্র দাসক। আমি দেখাইছো ঘরের পর রাতেপা দশ বজার লগেলগে ঘরের পর ওলাই যায় আর ঘরের পর ওলাই গৈ এই ধরনের গছপুলি সমূহ লৈ আসলে গাঁৱে গাঁৱে গৈ বিক্রি করে জীবিকা চলাই গেছে। এক প্রকৃতি প্রেমী বলে কলেও ফুল কোৱা নহব মহেন্দ্র দাসক। আমি দেখাইছো বিভিন্ন গছপুলি বিক্রি করে আছে। এয়া মঙ্গলদৈ কাঠপুরী গাঁৱর দৃশ্য আর কাঠপুরী গাঁৱত এই ধরনের গছপুলি সমূহ লৈ গৈ ঘরে ঘরে বিক্রি করে আছে মহেন্দ্র দাস। আমি কথা বলে চেষ্টা করি যেহেতু এই জীবিকার জড়িয়ে ঘর চলাই লাবলে সক্ষম হয়েছে। আমি কথা বলতে চেষ্টা করি কেতিয়ারপর এই যাত্রা আরম্ভ করেছে আপনি? মই তো 2020ৰ পৰা আৰম্ভ কৰিছো। আপোনাৰ এতিয়ালৈকে ভালকে চলি আছো আৰু মই ঘৰখনো চলাই গৈছো। আনফালে মই বেংকৰ ঋণো মাৰিব পাৰিছোঁ আৰু ৰাইজেও মোক সহায় কৰে। এইটো কাৰণে মই শিপাজাৰৰ পৰা ইফালে যি এই ভকতপাৰা ডেকা গাঁও আপোনাৰ লালপুৰ ৰঙামাটি আকৌ খাৰপতীয়া দলগাঁও এই এই আপোনাৰ ইফালে যি বেছিমাৰি আকৌ এই কলাইগাঁও আকৌ এই ৰামহৰি কি ধৰণৰ সঁহাৰি গ্ৰাহকৰ সহায় ভালেই। কাৰণ গ্ৰাহকে মোক অৰ্ডাৰো কৰে, অৰ্ডাৰ কৰিলে মই আকৌ অৰ্ডাৰো দিব যাওঁ। অৰ্ডাৰৰ কাৰণে মই ফোন নম্বৰটো আগত লিখি লৈছোঁ, গতিকে সেইটো কাৰণে মই অলপ অৰ্ডাৰো পাওঁ, অৰ্ডাৰটো দি কিনে ভাল পাওঁ। এইখন এই এই কামৰ জৰিয়তে কেনেকুৱা সফল হ'ব বুলি ভাবিছে সফল হৈছে হোৱাৰ কাৰণে চলি আছোঁ, সফল ভালেই হৈছে। আপোনাৰ এই মই য'ত নেকি আগতে আমাৰ খেৰৰ ঘৰ আছিল, এতিয়া ধৰক টিঙৰ ঘৰ বনাই লৈছোঁ পকাৰ দি কিনে, আৰু আগতে খেৰৰ ঘৰ আছিলে, এতিয়া মই সেইটো কাৰণে ভালেই পাইছোঁ। কি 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 গছপুলি আপোনালোকে ইয়াতে পোৱা যায়? এইটো আপোনাৰ আম, কঁঠাল, লেচু, নেমু টেঙা, তেজপাত, ইলাচি, ডালচেনি, আকৌ আপোনাৰ ড্ৰেগন ফ্ৰুইট, আকৌ আপোনাৰ ফুলৰো আছে কিবা, আপোনাৰ অশোক, মচন্দা, জবা, তগৰ, গোলাপ, আকৌ আপোনাৰ চাইনিজ কঠণ্ডা, হাইব্ৰিড কঠণ্ডা, আকৌ আপোনাৰ বগা জবা, ৰঙা জবা, এইবিলাক ইত্যাদি। কিমান কিমান দামত বিক্ৰী হয় আপোনাৰ এয়া? ফুলৰ পুলি এটা ধৰক 20 টকাৰ পৰা ইফালে 50 টকা, 100 টকা, 200 টকালৈকে আছে, 300 টকা, সেনেকুৱা 500 টকাও আছে, 1000 টকাও আছে, কথাটো সেনেকুৱা ধৰণৰ আছে আৰু দামটো। আৰু এনেকৈ আমি যদি কওঁ তেতিয়াহ'লে অন্য এজন লোকে যদি এই ধরনের ব্যবসায় বা এই ধরনের পন্থা এটা লয় যে ঘরে ঘরে গৈ গছপুলি বিক্রি করা সফল হব পাৰিবনে, আপনি কি কব এই ক্ষেত্রে? অভিজ্ঞতার হিসাবে আপনি ভালে হব তেওঁলোকৰ যদি এটো করে। জায়গা থকা মানুষে আসলে করব লাগে এইটো কাম, জায়গা থাকলে তেওঁলোকে এইটো কাম করলে সফল হয়। যেহেতু এটা জলকীয়া গুটি থাকে 10টা ধর, এটা এটা 10 টকা কিনি কিনে আকৌ 10টা গুটিত আপোনাৰ 10 গুণ 100 টকা পোৱা যায়, এটা জলকীয়া দাম তাৰমানে 100 টকা হয়, গতিকে এইটো লাভজনকেই হ'ব। তামোল সেনেকুৱা ধৰক 3 টকা এটা তামোল কিনিলে, 2 টকা এটা তামোল কিনি কিনে আপুনি বেচোতে 20 টকা 50 টকা বেচিব পাৰে, গতিকে সেইটো লাভজনকেই। এইটো নিশ্চয়কৈ এগৰাকী আদৰ্শ হ'ব এইজন লোক, কাৰণ এই ব্যতিক্ৰমী চিন্তাৰে তেওঁ এই বাহনখনত গছপুলিসমূহ লৈ ঘৰৰ পৰা ৰাতিপুৱা 10 বজাতে ওলাই গৈ বিক্ৰী কৰি সফল হ'বলৈ সক্ষম হৈছে। কৈছোঁৱেই যে তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে তেওঁ ঋণ পৰিশোধ কৰিবলৈ সক্ষম হৈছে এই জীৱিকাৰ জৰিয়তে, আৰু বিভিন্ন প্ৰান্তৰ পৰা লোকসকলে তেওঁৰ ঘৰৰ পৰা লৈ যোৱাৰ লগতে ঘৰে ঘৰে তেওঁ এই গছপুলিসমূহ দি সফল হ'বলৈ সক্ষম হৈছে। আমি দেখুৱাম তেওঁৰ ঘৰখন দেখুৱাম, লগতে তেওঁৰ পত্নী আছে, পত্নীৰ লগতো কথা পাতি চেষ্টা কৰিম। পুনৰ কৈছোঁ যে জীৱিকাৰ এক ব্যতিক্ৰমী চিন্তা আৰু যি চিন্তাৰ জৰিয়তে সফল হ'বলৈ সক্ষম হৈছে মহেন্দ্ৰ দাস নামৰ এইজন লোক। আৰু
এক প্ৰকৃতি প্ৰেমী বুলি ক'লেও আমি ভুল কোৱা নহ'ব, কাৰণ যিসমূহ গছপুলিৰ প্ৰয়োজন হয় সেই প্ৰয়োজনসমূহ পূৰণ কৰিবলৈ সক্ষম হৈছে বিভিন্ন প্ৰান্তলৈকে গৈ। পত্নী আছে, মই কথাবলৈ চেষ্টা কৰিম। আৰু এইখন ঘৰ, আৰু এইখন ঘৰৰ পৰা ৰাতিপুৱা 10 বজাৰ লগে লগে তেওঁ ই ৰিক্সাখন লৈ, বাহনখন লৈ তেওঁ ঘৰৰ পৰা ওলাই যায়। পত্নী আছে, কি ধৰণে আপুনি সহায় কৰে? কি ধৰণে সহায় কৰে মানে তেওঁ, মই মানে পুলিবিলাক আনা মেলা কৰি দিওঁ, পানী দুনি দিওঁ, তাৰপিছত আৰু ধৰ নিওঁ গাড়ীত, মানে সজাওঁ, সজাই মেলি কিনে তেওঁক মানে পঠিয়াই দিওঁ আৰু। আৰু বেলেগৰ পৰাও মালটো আনোঁ, আমি ঘৰতো কাটিং কৰোঁ, ঘৰতো বনাওঁ, গুটি মাল বনাওঁ, তেনেকৈ গৈ কিনে চলি আছোঁ আৰু আমি হেৰি কৰি কিনে। আপুনিও সহযোগ কৰি? হয় হয় হয়, মই সহযোগ কৰি থাকোঁ। আৰু আগতে কামলা ৰাখিছিলোঁ, তাৰপিছত এতিয়া মানে কামলা ৰখা নাই, তাৰমানে পইচাকেইটা মই ঘৰতে ল'ম, তাৰমানে এই বুলি কিনে তাৰমানে মই মানে সহায় কৰি থাকোঁ আৰু। আৰু মোৰ জোঁৱাইও আছে, জোঁৱাইও তাৰমানে অলপ সহযোগ কৰি থাকে। নাতিকেইটাও আছে, নাতিকেইটাও সহযোগ কৰি কিনে দিয়ে, পুলি অনা নিয়া কিবা কৰা তেনেকৈ মানে সহায় কৰি থাকে আৰু। নিশ্চয়কৈ কৈছোঁ যে মহেন্দ্ৰ দাসৰ এয়া পৰিবাৰ, তেওঁ সহায় কৰে আৰু এই ব্যতিক্ৰমী ধৰণে তেওঁ এই জীৱিকা কৰি লৈ গৈছে আৰু এই জীৱিকাৰ জৰিয়তে সফল হ'বলৈ সক্ষম হৈছে। লগতে কৈছোঁ যে এগৰাকী আদৰ্শ লোক বুলি ক'ব লাগিব, আন 10 জনৰ কাৰণে উপাৰ্জনৰ কাৰণে এক ব্যতিক্ৰমী চিন্তা কৰি তেওঁ এই ধৰণে মংগলদৈ বিভিন্ন প্ৰান্তত গছপুলিসমূহ লৈ গৈ বিক্ৰী কৰি সফল হ'বলৈ সক্ষম হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।